বস চিন্তা বিকল হল আরে রেনটা শুনে কি এবি ঝুলাইছে জি পাগলা তাকে নিয়ে মুই যা কাহে জানি নিয়ে বলি হে ভয় হইছে ও পেহি কি কই আছে আপনি দেখা নাই নাকি চাউল যাই আছে দেখিছো মই আপনি চাউল যাই আছে বলি কিন্তু গাহৰিটো কিয় বিতাত হমাইছে মই মালজি মন গছে বিতাত ভাছে মন গছে ভাইয়া কলিয়াম তাই খুদি বলে কোন হেতু কথা নহয় নহয় ইমান লেতেৰা ঘুলি মাৰি থাকে জেনিয়ে তেনিয়ে বুকাই বালিয়ে তে ভিতৰত আপুনি লেতেৰা গাহৰিটো ভৰাই দিছে গোটেই ফ্লৰখন লেতেৰা কৰিব বেমাৰ হ'ব গম পাইছেনে তো ভাগিনীয়ে হাতে হ'বলে লেতেৰা নকয় লেতেৰা ভৰিয়ে সোমাব বিছনাত জপিয়াব চোফাত জপিয়াব হেবু নেদেখ মোৰ গাহৰিজনীৰ পাত চাকো আপুনি যে মোৰ ভাগিন দুটাৰ পিছত লাগি আছে আপোনাৰ এই গাহৰিটো মোৰ ভাগিনৰ লগত কেনেকৈ কম্পেয়াৰ কৰিব পাৰিছে সিহঁতি মানুহ হয় ই হৈছে জন্তু বেমাৰ হয় ইয়াৰ পৰা এনকেফেলাইটিছ হয় গম পায় নে নাপায় গাহৰিক কামুৰি যদি মানুহক কামুৰি দিয়ে এনকেফেলাইটিছ হ'লে মানে একদম থাৰ থাৰকৈ কপি কপি একদম সেই কমাত গুচি যাব একো গম নাপাব তেতিয়াহ'লে মোৰ গাত দুখ নাই কৈ দিছোঁ কি হ'ব এনকেফেলাইটিছ মহে কামুৰিলে হয় মগজে কাম নকৰে এইটো বেমাৰ হ'লে আমাৰ স্ক্ৰীনত দেখুৱাই থকা হৈছে লেংথাচুৰৰ প্ৰথমখন ফটো যিখন ফটো আমাৰ চেনেল উৰা বাতৰিয়ে লবলৈ সক্ষম হৈছে আপোনালোকে চাই লওক এই লেংথাচুৰৰ ছবি যাৰ গাত কোনো কাপোৰ নাই মাত্ৰ এটা হাফ পেণ্ট আৰু ডিঙি দেখা ৰুমাল লগতে পিন্ধে এযোৰ চশমা আৰু গোটেই শৰীৰত সানি লয় তেল যাতে মানুহে তাক ধৰিব নোৱাৰে ধৰিলেও পিছলি সি গুচি যায় আপোনালোকে জানিলে আচৰিত হ'ব আমাৰ উৰা বাতৰি চেনেলৰ তথ্যমতে এই লেংকাচুৰে একো বস্তুৱে নেৰে যি পায় সকলো চুৰ কৰে কিন্তু আটাইতকৈ আচৰিত কথা এই বস্তুবোৰ ক'ত গোটাই লেংকাচুৰে ঠেলা গাড়ী হওক চাইকেল হওক আপোনাৰ পিন্ধা ব্লাউজ হওক সাৱধান সকলো বস্তু লেংকাচুৰে চুৰ কৰে হাঁহ হওক পাৰ হওক কুকুৰা হওক গাহৰি হওক কোনো বস্তু লেংকাচুৰে নেৰে আপোনাৰ ফটা জোতা হওক ফটা মোজা হওক একো নেৰে সাবধান ৰাজ্যবাসী সাবধান লেংটাচুৰৰ পৰা সাবধান লেংটাচুৰে যদি আমাৰ পেহী এটাক চুকৈ লৈ গ'লহেঁতেন মই বৰ ভাল পালোহেঁতেন ইমান বকি থাকে এনি টাইম আপোনালোক কেতিয়া আহিলে মই গম নাপালো যে দেখিছা যদি দেখিছা তোৰ ভাগিনীহঁতে এইবোৰহে ভাবি থাকে এনেই কওঁ মই সিহঁতক এনেই গালি দিওঁ মোনো কণ নাপায় নহয় চৰি কোৱা পেহী এটাক আই এম চৰি ভিতৰত নিজৰ মাজত তৰ্ক কৰি লাভ নাই আপোনালোক থাকিব ভিতৰত বাহিৰত আপোনাৰ মৰমৰ বস্তুটো লৈ লেংকাচুৰ উৰা মাৰিব সাৱধান ৰাজ্যবাসী সাৱধান ঐ জানি দেখোন মোৰ বুলবুলিয়ে চিঞৰিছে ঐ ঠিক নাই দে চুৰ আহি পালে নেকি এই ঘৰ মানুহত চুৰ কৰিবলগীয়া ঢেৰ বস্তু আছে দেখোন আকৌ এদিন আহিব লাগিব গাহৰিজনীকে আজি লৈ যাওঁ এক কুইণ্টেলমান হ'ব বহুত টকা পাম বিকিলে নহ'লে বাপ পুই পেলাই খাব পাৰিম বগধু এজনী নিজে আইন হাতত নলব কিন্তু কেনেবাকে মানুহজনৰ যদি কিবা হৈ যায় মৰি যায়
জেল ভাত খাব লাগিব। আপুনি দেবী বাইদেউ খেলা কৰক মোক এই বুইদৰে বাই বাই বৈয়ে বাইয়ে পেলাব। মাত কেনে পুলিচ মোৰ আকৌ ৰঙা ঘৰ ভাত খাবলৈ মন নাই, তথাপিও ইয়াক আগফালে তামোল গছজোপাতে বান্ধি দিওঁগে, নহ'লে ইকত লাজ পাব। অঁ ভাল লাগিব, আগফালে তামোল গছজোপাত বান্ধি থ'লে মাঘত মামনি বিয়া চিনেমাখনৰ নিচিনাকৈ তামোল গছত বান্ধি যে চেণ্ডেলে ঠালু ঠালু দিয়ে যে মাহীমাকে মনত পৰি গৈছেগৈ। ঐ আজি পাছোঁ কৈ দিলে নকওঁ। ঐ গগন ভালকৈ ধুই থাক দে, এইটো ওলাই দৌৰ মাৰিব লাগিলে আমি ধৰিব নোৱাৰিম, এনেও পিছল বোলে ইয়াৰ গাটো তেল সানি থৈছে। অঁ ভদেছে পেহী, জুলিয়ে পুলিচলৈ ফোন কৰিছে আহি পাবই এতিয়া। কোনো এই মুখা আহি আছে? অ' পেহী এটা উৰা বাতৰি নিউজ চেনেলৰ মানুহ আহিছে ইণ্টাৰভিউ ল'বলৈ, হয়নে চাওঁগৈ। নমস্কাৰ ৰাজ্যবাসী, আমি উৰা বাতৰি বাতৰি চেনেলে প্ৰথমবাৰৰ বাবে লেংটা চোৰক লাইভ টেলিকাষ্ট কৰিবলৈ লৈছোঁ। ধৈৰ্য সহকাৰে বহি থাকক, চেনেল সলনি নকৰিব, এইয়া আপোনালোকৰ আগত লেংটা চোৰ লেংটা চোৰ লেংটা চোৰ। মই কেমেৰা পাৰ্চন যদুমণিক লেংটা চোৰক এবাৰ দেখুৱাবলৈ অনুৰোধ জনালোঁ। ৰাইজ আপোনালোকে মন কৰক, যদিও নামটো লেংটা চোৰ, চোৰটো কিন্তু সম্পূৰ্ণ লেংটা নহয়। পেন পিন্ধি আছে এখন ৰুমাল ডিঙিত আৰু চশমা, ডিঙিত এডাল গোল্ডৰ চেইনো আছে। মই কেমেৰা পাৰ্চন যদুমণিক লেংটা চোৰক ভালদৰে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এতিয়া আমি আহিছোঁ লেংটা চোৰৰ কাষলৈ, এইফালে চাব নেকি অকণমান? আপোনাৰ প্ৰকৃত নামটো আমি জানিব পাৰিম নেকি? নো কমেণ্টছ। আপোনাৰ ঘৰ ক'ত, কোন কোন আছে ঘৰত? নো কমেণ্টছ। দৰ্শকবৃন্দ, দেখিলেই নহয় আমি এয়া লেংটা চোৰৰ কাষত অসমৰ প্ৰথমটো নিউজ চেনেল উৰা বাতৰিয়ে লাইভ টেলিকাষ্ট কৰিছে লেংটা চোৰক। লেংটা চোৰে নিজৰ বিষয়ে একো ক'ব বিচৰা নাই, এতিয়া সকলো দায়িত্ব প্ৰশাসনৰ ওপৰত। এতিয়া আমি আহিছোঁ এগৰাকী আইতাৰ কাষলৈ, যিগৰাকী আইতাই লেংটা চোৰক ধৰাত সহায় কৰিলে। আইতা, আপুনি কি ক'ব, কেনেকৈ চোৰক ধৰা পেলালে আপোনালোকে? আপুনি ক'ত থিয় গৈ মাৰিছে? মইহে লেং মাৰি দিলোঁ, ভৰিটো পাতি দিলতহে পৰিলে কিবা? হ'ব দে, তই মই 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 একেই কথা। আইতা, আপোনাৰ বয়স কিমান হৈছে? 42 বছৰ। বাহ, এই বয়সত যে আপুনি থিয় গোৰ মাৰি চোৰ ধৰিব পাৰিছে সেয়া কিন্তু প্ৰশংসনীয়। কিন্তু চোৰটো মইহে ধৰিছিলো। চাওঁ লেংটা চোৰ ক'ত? ইউ আৰ আণ্ডাৰ এৰেষ্ট। ৰাইজ, এয়া আমাৰ আৰক্ষী প্ৰশাসন আহি উপস্থিত হৈছে, আমাৰ লেংটা চোৰক এৰেষ্ট কৰিছে। আপোনালোকে চাই থাকক, আমাৰ চেনেলৰ লগত জড়িত থাকক, আৰু যদি এই চেনেলটো চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰাৰ কাৰণে থাকিব। আগলৈ খণ্ডবোৰ চাই থাকিব বিচাৰিলে কাষত থকা বেল আইকনটো বজাই দিব, আৰু যদি ফেচবুক পেজত চাই আছে তেনেহ'লে এতিয়াই লাইক কৰি লওক, আৰু আমাৰ উৰা বাতৰি চেনেলৰ লগত যোগাযোগ ৰাখিবলৈ হ'লে কমেণ্ট এটা নিশ্চয় কৰিব। আজিলৈ আহিছোঁ, নমস্কাৰ।